আৰু ইফালে আজি অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ লখিমপুৰ আৰু তিনিচুকীয়াত নিৰ্বাচনী প্ৰচাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ দিনৰ এক বজাত লখিমপুৰত গৃহমন্ত্ৰীৰ নিৰ্বাচনী সভা অনুষ্ঠিত হ'ব আৰু তাৰ পাছতেই ৰাওনা হ'ব তিনিচুকীয়ালৈ অৰ্থাৎ আজি উজনিত শক্তি প্ৰদৰ্শন কৰিব বিজেপিয়ে তিনিচুকীয়াত বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে চলিহা নগৰৰ পৰা থানা চাৰিআলিলৈ হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্ব' দৃশ্য দেখুৱাই আছোঁ আৰু তাৰ বাবে এটা প্ৰস্তুতি তুংগত উঠিছে ইয়াৰ লখিমপুৰৰ দৃশ্য দেখুৱাই যিহেতু আজি অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ লখিমপুৰে নহয় আৰু তিনিচুকীয়াতো নিৰ্বাচনী প্ৰচাৰ চলাব কেন্দ্ৰীয় গৃহমন্ত্ৰী অৰ্থাৎ উজনিৰ দুখন জিলাত উপস্থিত হ'ব আজি মুঠৰ ওপৰত লোকসভা নিৰ্বাচনৰ পূৰ্বে এনেদৰে এতিয়া বিজেপি দল তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীকো দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰা তিনিচুকীয়াত বিশাল ৰোড শ্বত অংশগ্ৰহণ কৰিব আজিৰ দিনটোত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে চলিহা নগৰৰ পৰা থানা চাৰিআলিলৈ হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ ৰোড শ্ব' আৰু লখিমপুৰত এই মুহূৰ্তত উপস্থিত আছে সংবাদদাতা বুবুল হাজৰিকা হয় বুবুল হাজৰিকা আমি পোনপটীয়াকৈ আপোনাৰ কাষলৈ যাবলৈ বিচাৰিছোঁ যিহেতু আজি অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু লখিমপুৰত পোনপ্ৰথমে উপস্থিত হ'ব আৰু ইতিমধ্যে প্ৰস্তুতি তুংগদ উঠা দেখিবলৈ পোৱা গৈছে আপুনি যিহেতু তাত উপস্থিত আছে আপুনি সামগ্ৰিক পৰিৱেশ কি দেখাব ঋতুমণি চাওক আজি দুপৰীয়া এক বজাত তেওঁলোকে যি এটা সময় আমাক জনাইছে এক বজাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লখিমপুৰৰ চকুলীভৰীয়াত এখন জনসভাত অংশগ্ৰহণ কৰিব নিৰ্বাচনী প্ৰচাৰ চলাব ইয়াৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তথা সাংসদ প্ৰধান বৰুৱা হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিব আৰু ইয়াৰ পাছতে তেওঁ তিনিচুকীয়ালৈ যাব তাতো তেওঁ ৰোড শ্ব' আছে কিন্তু কথাটো হ'ল যোৱা ছয় তাৰিখৰ পৰা ছয় তাৰিখে সভা হ'ব বুলি কোৱা হৈছিল তাৰ পাছতেই এই সভাখন আঠ তাৰিখলৈ পিছুৱাই দিয়া হৈছিল আৰু আজি ন তাৰিখে হ'ব বুলি তেওঁলোকে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু তদুপক্ষে লখিমপুৰৰ চকুলিবৰীয়াৰ বাণিজ্য মহাবিদ্যালয় খেলপথাৰ আমি দৃশ্য দেখুৱাইছোঁ যথেষ্ট সংখ্যক লোক ইয়াত আসন গ্ৰহণ কৰিব পৰাকৈ এটা বৃহৎ পেণ্ডেল তেওঁলোকে তৈয়াৰ কৰা পৰিলক্ষিত হৈছে বিজেপিৰ ফালৰ পৰা কাৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ প্ৰথমখন নিৰ্বাচনী সভা অসমত আৰু তাকো লখিমপুৰত এই নিৰ্বাচনী সভাত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব আমি যি তথ্য লাভ কৰিছোঁ এই খেলপথাৰত প্ৰায় এক লাখতকৈও অধিক লোক সমবেত হ'ব পাৰিব আৰু ইয়াত পঁচাশী হাজাৰ চকী বহিব পৰা ব্যৱস্থা আছে পঁচাশী হাজাৰ আৰু ইয়াৰোপৰি নটা বিধানসভা সমষ্টি যিহেতু লখিমপুৰ লোকসভা সমষ্টিত আছে ডুমডুমা শদিয়া ঠিক তেনেধৰণে জোনাই চিচিবৰগাঁও মাজ ঢকুৱাখানা লখিমপুৰ ধেমাজি নাওবৈচা ৰঙা নদী আদি সমষ্টিসমূহ আছে গতিকে এই সমষ্টিসমূহৰ পৰা যিসকল বিজেপি সমৰ্থক তেওঁলোকক ইয়ালৈ লৈ অহা হ'ব আৰু তেওঁলোকৰ সন্মুখত কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে ভাষণ প্ৰদান কৰা পৰিলক্ষিত হ'ব কিন্তু কথাটো হ'ল তাৰ বাবে বাছ অধিগ্ৰহণ কৰিছে প্ৰায় দুশখনতকৈও অধিক বাছ অধিগ্ৰহণ কৰা বুলি আমাৰ হাতলৈ তথ্য আহিছে শোণিতপুৰ জিলাৰ পৰা আৰম্ভ কৰি শিৱ শোণিতপুৰ জিলাৰ পৰা আৰম্ভ কৰি জোনাইলৈকে যিসমূহ দূৰণিবতীয়া বাছ চলাচল কৰে সেই বাছসমূহ বিজেপি দলৰ ফালৰ পৰা অধিগ্ৰহণ কৰি ৰখা হৈছে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ ফালৰ পৰা অধিগ্ৰহণ কৰি ৰখা হৈছে যাতে সভালৈ মানুহ আহিব পাৰে আৰু ইয়াত দেখুৱাইছোঁ এটা সুন্দৰকৈ তেওঁলোকে মন্দ মঞ্চ ইয়াতে তৈয়াৰ কৰা পৰিলক্ষিত হৈছে য'ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ভাষণ প্ৰদান কৰিব এতিয়া কথাটো হ'ল এক বজাত তেওঁ আহি উপস্থিত হোৱাৰ কথা যিহেতু তেওঁ কিছু পৰিমাণে অসুস্থ হৈ আছে গতিকে সময়ৰ কিছু সাল সলনি হোৱাৰ সম্ভাৱনা আছে কাৰণ দুই বজাৰ ভিতৰত যে এই সভা ইয়াত অনুষ্ঠিত হ'ব সেইটো নিশ্চ আমি নিশ্চিত হৈ আছোঁ এক বজাৰ পৰা দুই বজাৰ ভিতৰতে সভা অনুষ্ঠিত হ'ব আৰু তৎপলক্ষে সকলোখিনি যা যোগাৰ কৰা হৈছে চাৰি তৰপীয়া নিৰাপত্তা বেষ্টনি গঢ়ি তোলা হৈছে ইয়াত এছ পি জি এন এছ জিৰ লগতে অসম আৰক্ষী চি আৰ পি এফৰ নিৰাপত্তা ব্যৱস্থা এটা ইয়াত গঢ়ি তোলা হৈছে লখিমপুৰ চহৰত আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলত কটকটীয়া নিৰাপত্তা ব্যৱস্থা আছে আৰু ইয়াৰ পৰা মাত্ৰ এক কিলোমিটাৰ নিলগত এক কিলোমিটাৰ লগতে আছে লীলাবাৰী বিমান বন্দৰ আৰু সেই লীলাবাৰী বিমান বন্দৰ বন্দৰত বিশেষ বিমানযোগে অৱতৰণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী মুখ্যমন্ত্ৰীয়ে বাৰ বজাত আহি বিমান বন্দৰত উপস্থিত হ'ব বুলি আমাৰ হাতলৈ তথ্য আহিছে তাৰপাছত হেলিকপ্টাৰযোগে এই এক কিলোমিটাৰ দৈৰ্ঘৰ পথ হেলিকপ্টাৰযোগে পুনৰ ইয়ালৈ আহিব আৰু ইয়াতে হেলিকপ্টাৰ লেণ্ড কৰি তেওঁ ভাষণ প্ৰদান কৰিব এতিয়া যিহেতু সময় যথেষ্ট হাতত আছে আৰু দূৰণিবটীয়া যিসকল লোক ইয়ালৈ আহিবলগীয়া আছে কাৰণ নটা বিধানসভা সমষ্টিৰ কথা কৈছোঁ ডুমডুমাৰ পৰা মানুহ আহিব ঠিক তেনেধৰণে জোনাইৰ পৰা মানুহ আহিব ধেমাজিৰ পৰা আহিব শদিয়াৰ পৰা আহিব গতিকে সেইসকলক অনাৰ একোটা ব্যৱস্থা তেওঁলোকে হাতত লোৱা পৰিলক্ষিত হৈছে কেইবাখনো ৰেল চলাচল কৰি আছে যাত্ৰীবাহী ৰেল গতিকে ৰেল যোগেও মানুহ আহিব যথেষ্ট সংখ্যক ইয়াতে লোকৰ সমাৱেশ হ'ব বুলি কোৱা হৈছে আৰু এই লখিমপুৰত অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰে বিশেষ তাৎপৰ্য বহন কৰিছে কাৰণ ইয়াৰ বিপৰীতে লখিমপুৰত পুৰণা বিজেপি ন কংগ্ৰেছী উদয় শংকৰ হাজৰিকাই এইবাৰ জাতি ভাৰতীয় জাতীয় কংগ্ৰেছৰ ফালৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰা পৰিলক্ষিত হৈছে কাৰণ বিজেপি দলৰ দুৰ্দিনত তেওঁ সাংগঠনিক দিশত কাম কৰি দুবাৰকৈ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু সেই উদয় শংকৰ হাজৰিকাৰ প্ৰাৰ্থিত্বৰ বিপৰীতে মিত্ৰজোঁট প্ৰাৰ্থী প্ৰধান বৰুৱা আছে আৰু প্ৰদান বৰুৱা হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অহাটো কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে এক তাৎপৰ্যপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে ঋতুমানিক আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সামগ্ৰিক পৰিৱেশ জনোৱাৰ বাবে আৰু তেওঁ উল্লেখ কৰিছোঁ কৰিছে বিয়লি এক বজাত আহি উপস্থিত হ'ব আৰু তেওঁ হেলিকপ্তাৰৰ পৰা নামিব আৰু ভাষণ প্ৰদান কৰিব ইতিমধ্যে প্ৰস্তুতি তুংগত তুলিছে আৰু যিহেতু লখিমপুৰৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী প্ৰধান বৰুৱা প্ৰধান বৰুৱা হৈ তেওঁ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব আৰু ইফালে উদয় শংকৰ হাজৰিকা ইতিমধ্যে কংগ্ৰেছে প্ৰক্ষেপ কৰিছে উদয় শংকৰ হাজৰিকা এতিয়া উদয় শংকৰ হাজৰিকাৰ লগত এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব লোকসভা সমষ্টিত অৰ্থাৎ লোকসভা নিৰ্বাচনত লখিমপুৰৰ পৰা প্ৰদান বৰুৱাই আৰু প্ৰদান বৰুৱাৰ হৈ আজি নিৰ্বাচনত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে